আপুনি জানেনে আমাৰ জীৱনকালটোত মানুহৰ এই জীৱনকালটোত কিমানটা ঘণ্টা জড়িত হৈ থাকে, অৰ্থাৎ কিমান ঘণ্টাই আমাৰ এটা জীৱনকাল? ঘণ্টালৈ লৈ যাওঁচোন, বছৰলৈ বাদ দিয়ক। মানুহজন বোলে 50 বছৰ জীয়াই থাকিলে, 80 বছৰ জীয়াই থাকিলে, 40 বছৰ জীয়াই থাকিলে, এই বছৰটোক আমি ঘণ্টালৈ লৈ যাওঁ। এতিয়া ছাপোজ ধৰি লওক এটা অংক মই কৰি দেখাইছোঁ, ৰ'ব মই স্ক্ৰীন ভিডিঅ' ৰেকৰ্ড কৰি আপোনাক দেখাইছোঁ, আপুনি চাব। এতিয়া আমি ধৰি ল'লোঁ ভাৰতীয় মানুহৰ গড় আয়ুস 60 বছৰ বুলি ধৰা হয়। এতিয়া 60 বছৰ বুলি ধৰা হয়, অৰ্থাৎ এবছৰত তেনেহ'লে আমাৰ কিমান দিন থাকে? 365 ডেইজ। এতিয়া আমাৰ একদিনত থাকে তেনেহ'লে 24 ঘণ্টা, 24 আৱাৰ্ছ। তেনেহ'লে আমি 24 আৱাৰ্ছ, এয়া মই দেখাই গৈছোঁ ছাইডত, আপুনি চাই যাওক কেলকুলেটৰটো। এই 24 ঘণ্টা মই লিখিলোঁ, এই 24 ঘণ্টাত এতিয়া আপোনাৰ হ'ব কি, এদিন হ'ল। তেনেহ'লে এই 24 ঘণ্টাত এদিন হ'ল ইনটু আমি কৰিম কি, এতিয়া এবছৰত কিমান দিন থাকে? 365 ডেইজ। এয়া উত্তৰ ওলালে 8760 ঘণ্টা আমাৰ এবছৰত। তেনেহ'লে ভাৰতীয় মানুহৰ, আমাৰ ভাৰতীয় মানুহৰ গড় আয়ুস হৈছে 60 বছৰ। তেনেহ'লে এবছৰত 8760 ঘণ্টা হ'ল। তাৰপিছত এতিয়া আমি ইয়াৰ লগত পূৰণ কৰি দিম 60 বছৰ, এবছৰত ইমান হ'ল 8760 ঘণ্টা, গতিকে 60ৰে পূৰণ কৰি দিম, অৰ্থাৎ ভাৰতীয় মানুহৰ গড় আয়ুস হৈছে 60 বছৰ। এতিয়া এইটো পূৰণ কৰি দিলোঁ, কিমান ওলালে? 525,600 ঘণ্টা, অৰ্থাৎ গড় হিচাপে আমি ভাৰতীয় মানুহে 525,600 ঘণ্টা জীয়াই থাকোঁ। আমাৰ গড় আয়ুস এই 525,600 ঘণ্টাৰ ভিতৰতে আমি বিভিন্ন কাম কৰিবলগীয়া হয়, আৰু এই কামৰ ফল আমি ৰাইজক দি যাওঁ, আৰু তেওঁবিলাকে যদি আমি ভাল কাম কৰোঁ তেওঁবিলাকে সৰিব আমাৰ মৃত্যুৰ পিছত, আৰু আমি যদি বেয়া কাম কৰোঁ আমাক গালি পাৰিব, অৰ্থাৎ আমাক নোহোৱৰে, আমাক পাহৰি যাব খুব সোনকালে, গতিকে আমি ভাল কাম কৰিব লাগে। বাৰু ঠিক আছে, এতিয়া চাওক এটা বেলেগ কথা লৈ আহিছোঁ। আপোনাৰ জীৱনটোৰ এটা মূল্য আছে, আপুনি অতিবাহিত কৰা প্ৰতিটো সময়ৰ মূল্য আছে, প্ৰতিটো বছৰৰ মূল্য আছে, প্ৰতিটো মাহৰ মূল্য আছে, প্ৰতিটো দিনৰ মূল্য আছে, প্ৰতিটো ঘণ্টা, প্ৰতিটো ছেকেণ্ড, প্ৰতিটো মিনিটৰ মূল্য আছে, কথাটো গম পাইছে? আৰু সেই মূল্যৰ সেই গুৰুত্বপূৰ্ণ সময়খিনিৰে, অৰ্থাৎ সেই 525,600 ঘণ্টাৰ ভিতৰৰ এখিনি সময় ক'ত দিছোঁ? মই টিপছ অফ মিডলত দিছোঁ। ঠিক তেনেকৈ আপোনালোক একো একোজন ইউটিউবাৰ, আপোনালোকেও সেইখিনি সময় দিছে, সেই মূল্যৱান সময়খিনি আপোনালোকে আপোনালোকৰ ইউটিউব চেনেলটোত দি আছে। মই ইউটিউবৰ কথা লৈ কওঁ বেছিকৈ, গতিকে ইউটিউবৰ কথা কৈছোঁ, অন্যান্য মানে পাৰ্পজতো আপোনালোকে সেইখিনি বেলেগ বেলেগ সময় দিছে, কিন্তু এইখিনি সময় দিছে ইউটিউবক লৈ। কিন্তু আজি মই আপোনালোকক দেখাম এতিয়া এই টিপছ অফ মিডলত মই কিমান ঘণ্টা দিছোঁ মোৰ জীৱনৰ কিমান ঘণ্টাৰে আজি গঢ়ি উঠিছে এই টিপছ অফ মিডল চেনেলটো, এতিয়া মই আপোনালোকক দেখাম। এতিয়া মই যাম, এতিয়া এইটো ক্লিয়াৰ কৰি দিলোঁ আপোনালোকক, মই ইয়াত দেখাম এতিয়া এইটো ইউটিউব চেনেলটো মই খুলি লৈছোঁ, স্ক্ৰীন ভিডিঅ' ৰেকৰ্ডত খুলি লৈছোঁ। ইয়াত যাম মই টিপছ অফ মিডল, টিপছ অফ মিডল ক'ত গ'ল, TIPS টিপছ অফ মিডল MRIDUL, ইয়াত ডাটাটো খুলি ল'ব লাগিব, ডাটাটো খোলা নাই, ডাটা অন কৰিলোঁ। এতিয়া টিপছ অফ মিডলত গৈ মই দেখাম কিমান ঘণ্টা টিপছ অফ মিডলত মই দিছোঁ মোৰ জীৱনকালৰ, অৰ্থাৎ সেই 525,600 ঘণ্টাৰে এটা জীৱন, তাৰে কিমান ঘণ্টা মই ইয়াত দিছোঁ মই আপোনালোকক দেখাইছোঁ। এক মিনিট, এইটো চাৰ্জ হৈ আছে, মই চাৰ্জ কৰিছোঁ টিপছ অফ মিডল, এয়া দেখিলে টিপছ অফ মিডলত সোমালোঁ। এতিয়া ইয়াত মই টোটেল ভিডিঅ' দিছোঁ 290টা এতিয়ালৈকে, আৰু এতিয়া যিটো ভিডিঅ' আপোনালোকে চাই আছে এইটো ভিডিঅ' বাদ দিছোঁ বাৰু, আগলৈকে এইটো ভিডিঅ'ৰ আগলৈকে যিকেইটা ভিডিঅ' দিছোঁ এইটো গণতি কৰিছোঁ, 290টা ভিডিঅ' দিছোঁ, দেখিলেনে? এতিয়া আমি কেলকুলেটৰত যাম, কেলকুলেটৰত গৈ
এটা ভিডিঅ' মিনিমাম মই কেতিয়াবা 20 মিনিটৰ ভিডিঅ' আপোনালোকক দিছোঁ, 15 মিনিটৰ দিছোঁ, 10 মিনিটৰ দিছোঁ, 3 মিনিটৰ দিছোঁ, 2 মিনিটৰ ভিডিঅ' বহুত কম আছে বাৰু, 4 মিনিটৰ, 5 মিনিটৰ, ঠিক আছে মই ধৰি ললোঁ এটা এটা ভিডিঅ' মোৰ 5 মিনিট স্ক্ৰীণ ৰেকৰ্ডত আপুনি দেখি আছে, 5 মিনিট ধৰি লওক এটা এটা ভিডিঅ', এটা ভিডিঅ' 5 মিনিটকৈ হ'লে আৰু সেই ভিডিঅ'টো বনাওঁতে মোক সময় লাগে কিমান, এটা এভাৰেজ ধৰিছোঁ গড় হিচাপে, মই ৰেকৰ্ডিং এয়া কৰিছোঁ, ৰেকৰ্ডিং কৰিবলৈ আকৌ মই কেমেৰা ঠিক কৰিছোঁ, মাইক্ৰ'ফোন ঠিক কৰিছোঁ, লাইট ঠিক কৰি লৈছোঁ, এনেকুৱা ধৰণৰ ধেৰ, মই ড্ৰেছ পিন্ধিছোঁ, হাঁ পিছফালে চকীখনত সেই হেৰি এখন আঁৰি লৈছোঁ, এনেকুৱা ধৰণৰ বস্তুখিনি কৰোঁতে মিনিমাম ৰ'ব, এইখিনি কৰাৰ উপৰিও ৰেকৰ্ড হোৱাৰ পিছত আকৌ এডিটিং, থাম্বনেইল এনেকুৱাবোৰ বনোৱাৰ পিছত এই গোটেইখিনি সময় ধৰি আপলোড কৰালৈকে, আপলোড কৰি আপোনালোকৰ ওচৰত পোৱালৈকে এটা ভিডিঅ'ত মিনিমাম এঘণ্টা সময় লাগি যায়, গম পাইছেনে? গতিকে 5 মিনিটৰ লগত মই 60 মিনিট প্লাছ কৰি দিছোঁ, অৰ্থাৎ ভিডিঅ'টোৰ লেংথ হ'ল 5 মিনিট মই ৰেকৰ্ডিং কৰোঁতে, আৰু বাকীখিনি সময় মই প্ৰিপেৰেশ্যন কৰোঁতে ভিডিঅ' এডিট কৰি আপলোড কৰি থাম্বনেইল বনাই টেগ টাইটেল লগাই আপোনালোকৰ ওচৰত পোৱালৈকে এঘণ্টা সময় মই আপোনালোকৰ কাৰণে দিলোঁ, ভিডিঅ'টোত দিলোঁ। এতিয়া মোৰ সময় লাগিলে এটা এটা ভিডিঅ'ত 65 মিনিট, হয়নে? 65 মিনিট। এতিয়া মই টোটেল ভিডিঅ' এতিয়ালৈকে এই চেনেলটোত দিলোঁ কিমান, 290, 290টা ভিডিঅ' মই দিলোঁ। এতিয়া 290ৰে মই ইয়াক পূৰণ কৰি দিম, কিমান হ'ল, 18,850 মিনিট। ইমানখিনি মিনিট মই এই ইউটিউব চেনেলটোত দিছোঁ। এতিয়া ইয়াক ঘণ্টালৈ লৈ যাওঁ, ঘণ্টাত হ'লে বস্তুটো ভাল লাগে, মানে অলপ মুকলি যেন লাগে, অৰ্থাৎ এতিয়া ঘণ্টালৈ লৈ যাওঁ, 60 মিনিটেৰে এক ঘণ্টা, গতিকে 60 এইটো মিনিটত আছে, 18,850টো মিনিটত আছে, গতিকে 60 মিনিটেৰে, 60ৰে মই এতিয়া হৰণ কৰি দিম 18,850ক, এতিয়া ওলাই গ'ল কিমান, 314 ঘণ্টা। এটা কথা ভাবি যাওক, এই টিপছ অফ মৃদুল চেনেলটো গঢ়িবলৈ মই 314 ঘণ্টা সময় আপোনালোকক দিছোঁ চেনেলটো জন্মৰ পৰা, কথাটো গম পাইছেনে? আৰু টপিক চিন্তা কৰা কিবা কৰা সেইবোৰতো বেলেগেই, সেইখিনি সময় বেলেগেই, সেইখিনি বাদ দিছোঁ বাৰু। কোনোবা কোনোবা সময়ত কিবা কিবা এটা টপিক পাই যাওঁ, তাৰ ওপৰত ভিডিঅ' বনাওঁ। আজি যেনেকৈ এইটো এটা মই টপিক বিচাৰি উলিয়াইছোঁ আৰু আপোনালোকক কথাখিনি জনাই আছোঁ, এইটো এটা টপিক হয়। গতিকে 314 ঘণ্টা মই আপোনালোকক টিপছ অফ মৃদুলত দিছোঁ, আপোনালোকৰ বাবে দিছোঁ, মোৰ সেই 525,600 ঘণ্টাৰ পৰা, 525,600 ঘণ্টাটো কি, মোৰ জীৱনকালটো, মই ইমান ঘণ্টাই জীয়াই থাকিম, 525,600 ঘণ্টা, আৰু সেই 600 ঘণ্টাৰে 314 ঘণ্টা, তাৰ ভিতৰে মানে 314 ঘণ্টা মই টিপছ অফ মৃদুলত দিলোঁ, অৰ্থাৎ আপোনালোকৰ বাবে দিলোঁ, আৰু এই 314 ঘণ্টা সময় আপোনালোকৰ বাবে দি মই কি পাইছোঁ বা কি নাপাইছোঁ? আমি জীৱনকালত কিছুমান বস্তু পাবলৈ বিচাৰোঁ সদায়, কিন্তু পাইছোঁ কি, আপোনালোকৰ পৰা মৰম আৰু সঁহাৰি। এতিয়ালৈকে টিপছ অফ মৃদুলে বহুত টকা আৰ্ণ কৰা নাই, যদি পাওঁ আৰ্ণিং হ'ব, কিন্তু মই ইণ্টাৰেষ্ট হ'ল, আপোনালোকে সকলোৱে গম পায়। কিন্তু এই সময়ৰ যে মূল্য আছে, মই কৈছোঁ যে আপোনাৰ জীৱনৰ এটা এটা মূল্য আছে, মোৰ জীৱনৰ এটা এটা মূল্য আছে, আৰু প্ৰতিটো ঘণ্টা প্ৰতিটো ছেকেণ্ডৰ মূল্য আছে। মই এইটো স্ক্ৰীণ ৰেকৰ্ডটো কাটি দিছোঁ, কথাখিনি কৈছোঁ, এইটো কাটি দিছোঁ, এক মিনিট। মূল্য যে আছে এই কথাটোৱে কৈছোঁ, প্ৰতিটো সময়, কাৰণ জীৱনটো তেনে চুটি, আমাৰ মাত্ৰ 525,600 ঘণ্টা আমাৰ জীৱনকাল, তাৰে 314 ঘণ্টা মই দিলোঁ, আৰু দি যাম, এতিয়া বাঢ়ি গৈ থাকিব। কিন্তু আমি কিবা এটা দিলে কিবা এটা পাব লাগিব, এইটো এটা প্ৰকৃতিৰ নিয়মেই হওক বা এইটো এটা ৰীতি আৰু, কিবা এটা দিলে কিন্তু আমি কিবা এটা পাব লাগিব। আমি কি পোৱাৰ আশাত থাকোঁ তেনেহ'লে আমি সেই চেনেলটোৰ পৰা মৰম শ্ৰদ্ধা ভালপোৱা ৰাইজৰ পৰা বিচাৰোঁ, আৰু সেইখিনিৰ বাবে আচলতে আমি কষ্ট কৰি থাকোঁ এজন এজন ইউটিউবাৰে। আৰু তাৰ পৰা কোনোবাই টকা আৰ্ণ কৰে, কোনোবাই মান সন্মান পায়, কোনোবাই এটা গ্লেমাৰ মানে ফেচ পায়, তেওঁৰ ফেচ ভেলু বাঢ়ি যায়, ব্ৰেণ্ড হৈ যায় তেখেতৰ ফেচটো, এইবোৰক লৈয়ে ইউটিউবাৰসকল জীয়াই থাকে, আৰু জীৱনৰ এটা এটা মূল্যৱান মিনিট চেনেলটোত জড়িত হৈ থাকে। গতিকে জাষ্ট মই ক'বলৈ আহিলোঁ যে এটা ইউটিউব চেনেল গঢ়ি তোলাত ইমান সাধাৰণ কথা নহয়, জীৱনৰ বহু মূল্যৱান সময় চেনেলটোত সোমোৱাই দিয়া হয়, চেনেলটোক দিয়া হয়, আৰু সেইটোৰ দ্বাৰা ৰাইজ উপকৃত হ'বৰ কাৰণে আমি ইউটিউবাৰসকলে কষ্ট কৰোঁ।
গতিকে বহুতে উপলুঙা কৰে যে কি ভিডিঅ' বনাইছ, কি কৰিছ, কি নকৰিছ, সেয়া কথা নহয়। জীৱনৰ মূল্যৱান সময় সেই 314 ঘণ্টা মই খাই বৈ ফূৰ্তি কৰিও পাৰ কৰিব পাৰিলোঁ হ'লে এই ভিডিঅ' নবনাই আপোনালোকক এই কথাখিনি নিশিকায় পাৰিলোহেঁতেননে? কিয় নোৱাৰিলোঁ হ'লে? পাৰিলোঁ হ'লে, কিন্তু সেইখিনি সেইটোকে নকৰি মই এই জীৱনৰ 314 ঘণ্টা মই আপোনালোকক শিকাবৰ কাৰণে যত্ন কৰিছোঁ, বা মই হ'লেও শিকিবলৈ যত্ন কৰিছোঁ। এই কথাটোকে মই আপোনালোকক জনাইছোঁ যে ইউটিউব কৰাটো ইমান সহজ নহয়, নিজৰ জীৱনৰ এটা পাৰ্ট ইউটিউব চেনেলটোত সোমাই থাকে। গতিকে বহু দীঘলীয়া নকৰোঁ, জাষ্ট এনেই মনৰ ভাৱনাখিনি ক'লোঁ। মোৰ চিন্তা আহিল যে জীৱনৰ কিমান ঘণ্টানো ইউটিউব চেনেলটোত মই এতিয়ালৈকে দিছোঁ, টিপছ অফ মিডলত জনালোঁ। আপোনালোকৰ হিচাপ কৰি চাবচোন আপোনালোকৰ চেনেলত আপুনি আপোনাৰ জীৱনৰ কিমান ঘণ্টা দিলে মই কৰা অংকটো কৰিয়ে, কমেণ্টত জনাবলৈ নাপাহৰিব। ঠিক আছে, আজিলৈ সামৰিছোঁ। অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।